বন্ধুসকল ট্ৰেডিং কি বা ট্ৰেডিং কোনটো ট্ৰেডিং তোমালোকৰ বাবে উপযুক্ত এই ভিডিঅ'ত সকলো কথা আমি জানিবলৈ চেষ্টা কৰিম যে ট্ৰেডিং বহুতে ভাবে কম্পিউটাৰ লেপটপৰ সন্মুখত বহি থকাটো হৈছে এটা ট্ৰেডিং বা বহুতে ভাবে যে মই আজি 1000 টকা লগালো মই 10000 টকা উইথড্ৰ কৰিম তো একচুৱেলি ট্ৰেডিং কি এই ভিডিঅ'ত সকলো কথা মানে জানিম বা কেনেকৈ ট্ৰেডিং কৰিলে লাভ হ'ব পাৰি এইটো যদি ভালদৰে জানিম এই ভিডিঅ'ত তো ফাৰ্ষ্ট ট্ৰেডিং হৈছে আমাৰ স্কেল্পিং ট্ৰেডিং তো এই ট্ৰেডিংটো হৈছে একেবাৰে দ্ৰুত আৰু ফাষ্ট ট্ৰেডিং যিটো আপুনি অতি কম সময়ৰ ছেকেণ্ডৰ ভিতৰতে ট্ৰেডিংটো এই স্কেল্পিং ট্ৰেডিং কিনা বেচা কৰিব পাৰে কিন্তু এই ট্ৰেডিং একেবাৰে ৰিস্কি হয় তো ছেকেণ্ড ইণ্টাৰডে ট্ৰেডিং তো এই ট্ৰেডিংটো মানুহৰ একেবাৰে জনপ্ৰিয় ট্ৰেডিং তো উদাহৰণস্বৰূপে চাওক আপুনি 9টা বজাত কিবা এটা ট্ৰেড লগালে মাৰ্কেট অপেনিং হোৱাৰ পিছত আৰু সেইটো ট্ৰেড আপুনি মানে ইভিনিং গধূলিৰ সময়ত ক্লোজ কৰিব পাৰে অৰ্থাৎ চেল কৰিব পাৰে মানে দিনটোৰ ভিতৰত মানে সেইখিনি টাইমে হৈছে আমাৰ ইণ্টাৰডে ট্ৰেডিং বুলি ধৰি লোৱা হয় তো থাৰ্ড হৈছে সুইং ট্ৰেডিং আৰু এই ট্ৰেডিংটো আপুনি যদি বিগিনাৰ বা ফ্ৰেচাৰ্ছ আজি ট্ৰেডিং ষ্টাৰ্ট কৰিম বুলি ভাবিছে তো এই ট্ৰেডিংটো আপোনাৰ কাৰণে বেষ্ট কাৰণ এই ট্ৰেডিংটো ধৰি লওক আপুনি মানে আপোনাৰ সময় নাই মানে কিবা ব্যস্ত চাকৰিয়াল বা কিবা ছাত্ৰী বা ছাত্ৰ পঢ়ি আছে স্কুলত তেতিয়াহ'লে ট্ৰেডিংটো কৰিব পাৰে কাৰণ এই ট্ৰেডিংটো 2 দিনৰ পৰা 15 দিনলৈকে মানে আপোনালোকৰ এইটো মানে আপোনালোকে কৰিব পাৰে মানে লং আৰু মানে এসপ্তাহ 2 সপ্তাহৰ কাৰণে পুৰা বেষ্ট আছে এইটো তো নেক্সট হৈছে পজিচনেল ট্ৰেডিং চাওক এই ট্ৰেডিংটো মই আপোনালোকক সহজ ভাষাত বুজাই দিছোঁ মানে চাওক আপুনি ধৰি লওক ট্ৰেডাৰ এজন তো আপুনি গম পাইছে যে এটা কোম্পানীৰ বৰ্তমান প্ৰাইচ ল' হৈ আছে বিস্কুট কোম্পানী এটাৰ আজি প্ৰাইচ 20 টকা ভাবিছে আপুনি একমাহ পিছত সেই বিস্কুট কোম্পানীটোৰ প্ৰাইচ 50 টকা হ'ব তেতিয়া কি কৰিব আপুনি আজি সেই 20 টকা শ্বেয়াৰ কিনি থৈ দিয়ক পিছত গম পাইছে যে বাঢ়িব তেতিয়া আপুনি সেই মানে কোম্পানীটো চেল কৰি দিয়ক আপোনাৰ ট্ৰেডটো তেতিয়া আপোনাৰ প্ৰফিট হ'ব তো এনেকুৱা মানে এইটো লং টাইম আৰু ৰিক্সি বহুতেই এই ট্ৰেডিংটো ভাল মানে বিগিনাৰৰ কাৰণে ভাল কাৰণ এই ট্ৰেডিংটোত বহুতেই ৰিক্সি মানে ল' থাকে এই ট্ৰেডিঙত তোমাৰ লাষ্ট হৈছে ফিউচাৰ এণ্ড অপশ্যন ট্ৰেডিং যাক চমুকৈ FNO বুলি কোৱা হয় তো ইয়াত আপুনি মানে পোনপটীয়াকৈ শ্বেয়াৰ নিকিনে তো আপুনি ইয়াত বৰ্তমান প্ৰেজেণ্টৰ মানে গ্ৰাফ চাই পেলাই শ্বেয়াৰ কিনিব তো বাই চান্স আপোনাৰ ট্ৰেড এটা ল'লে কিন্তু লছ হোৱাৰ চান্স বহুতেই ইয়াত বেছি থাকে সেইকাৰণে অপশ্যন ট্ৰেডিংটো বিগিনাৰৰ বাবে একেবাৰে বেয়া কাৰণ ইয়াত 5% মানুহ বা 10% মানুহে ইয়াত প্ৰফিট কৰিব পাৰে কিন্তু 90% মানুহে ইয়াত লছ কৰে এই ফিউচাৰ বা অপশ্যন ট্ৰেডিঙত গতিকে আপুনি যদি বিগিনাৰ এই ট্ৰেডিঙৰ পৰা আঁতৰত থকা ইফালে অপশ্যন ট্ৰেডিঙৰ পৰা তো যিমানখিনি পাৰোঁ ইমানখিনি মই বুজালোঁ ট্ৰেডিঙৰ প্ৰকাৰ বা কি কি ট্ৰেডিং আছে তো আপুনি যদি বিগিনাৰ নতুনকৈ আহিছে ট্ৰেডিঙৰ মাৰ্কেটত তেতিয়াহ'লে আপুনি ফাৰ্ষ্ট শিকি লওক পেপাৰ ট্ৰেডিং আছে ডেমো একাউণ্ট খুলি শিকি লওক কাৰণ ট্ৰেডিংটো এটা এনেকুৱা বস্তু যিটো আপুনি 1 মাহ 2 মাহ বা এবছৰ কৰি আপোনালোকে প্ৰফিট কৰিব নোৱাৰিব প্ৰথম আপুনি নলেজ লাগিব ট্ৰেডিংটো কাৰণ এইটো এটা যোৱা নহয় যে একদিন আপুনি পইচা লগাইছে যে মৰ্ণিং পইচা ডাবল হৈ থাকিব আপুনি লং টাইম যদি ভাবিছে তে ট্ৰেডিঙৰ পৰা মই ভালদৰে আৰ্নিং কৰিম বা ফিউচাৰ মই এটা বনাম তেতিয়াহ'লে আপুনি ফাৰ্ষ্ট শিকি লওক তাৰপিছত ট্ৰেডিংটো আপুনি ষ্টাৰ্ট কৰক চ' আপুনি যদি বিগিনাৰ বা নতুনকৈ আহিছে ট্ৰেড কৰিবলৈ মাৰ্কেটত তেতিয়াহ'লে আপুনি মোৰ মতেদি ইণ্টাৰনেট ট্ৰেডিংটো বেষ্ট বুলি ভাবোঁ আপোনাৰ মতেদি কি কমেণ্টত জনাব যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ